আজি এই ডাউটনাট এপটো ডাউনলোড কৰক। ডাউটনাটে সামৰি ল'ব 6ৰ পৰা 12লৈকে আপোনাৰ সকলোবোৰ ক্লাছৰ মেথছ, ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিৰ ডাউটসমূহ। সমাধান পোৱা যাব তাকো অসমীয়াত। কেৱল মাত্ৰ আপোনাৰ প্ৰশ্নটোৰ এখন ফটো তোলক, সেইখন ক্ৰপ কৰক আৰু লগে লগে ভিডিঅ'ত সমাধান পাওক। এনেধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে ডাউটনাট অসমীয়া ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক। হেল্ল' এভৰিৱান, কুৱেশ্যনটো কি কৈছে চাওঁ আহা। সুধিছে ষ্টেট গছ ল, তো আমাৰ গছ লটো কি হয় এইটো সুধিছে। তো চাওঁ আহা, তো গছ লটো কি হয়, গছ ল, তো গছ লৈ কি কয় বেচিকেলি, তো এইটো হৈছে তো দা ইলেক্ট্ৰিক ফ্লাক্স through any closed surface is equal to net charge enclosed by the surface divided by epsilon naught. তো এইটো হৈছে গছ ল, এইটোক আমি কেনেকৈ এক্সপ্ৰেছ কৰিব পাৰোঁ, টিএছ ইকুৱেল টু এইটো কিউ বাই এপচাইলন নট। তো আমি যিহেতু আমাৰ কি হ'ব ইলেক্ট্ৰিক ফ্লাক্স আছে, সেইটোক আমি কিহেৰে ডিনোট কৰিব পাৰোঁ, এইটোক ফাইৰে ডিনোট কৰিব, ফাই কিউ বাই এপচাইলন নট। তো আমাৰ এইটো হৈছে গছ লৰ এক্সপ্ৰেছন। থেংক ইউ।